Hello everyone, welcome to my channel Advanced Physio Care. Moi Dr. Sunita Mirdha, consultant physiotherapist. Aji topic to hoise apunar haror bik, mankopehir bik, adi hoar onnotom karon hoise apunar vitamin D deficiency. Aru A vitamin D kam ki hoy, A vitamin D deficiency ki ki karonot hobo pare, ki ki lokkhone dekha dile apuni gom pabo je apunar vitamin D deficiency hoise boli. Aru A vitamin D deficiency pora apuni kenekoi basibo pare. তাকে লৈ আহিছো আজিৰ ভিডিঅটো আহক তেন্তে ষ্টাৰ্ট কৰো ভিডিঅটো প্ৰথম হৈছে আপোনাৰ ভিটামিন ডিৰ কাম কি হয় ভিটামিন ডিৰ প্ৰধান কাম হৈছে আপোনাৰ শৰীৰৰ বোনছ মাসলছ আৰু দাঁতক সুস্থ ৰখাটো আৰু অলসো প্ৰটেক্ট এগেইনষ্ট এ ৰেঞ্জ অফ ডিজিজেছ এণ্ড কণ্ডিশ্যনছ লাইক টাইপ 1 ডায়াবেটিছ ভিটামিন ডিয়ে এজ এ সাপোর্টিং হিচাপেও কাম করে আপনার শরীরের ব্রেন নার্ভাস সিস্টেম আর আপনার ইমিউন সিস্টেমটো সুস্থ করে রাখবলে এটু হল আপনার ভিটামিন ডির কাম কি কি কারণত আপনার শরীরত এই ভিটামিন ডির ডেফিসিয়েন্সি হব পারে প্রথম হয়েছে আপনার প্রথম আর মেইন কারণ হয়েছে ল্যাক অফ এক্সপোজার টু সানলাইট সঠিক পরিমাণে আপনার শরীরত সূর্যর রশ্মি নপরিলে আপনার ভিটামিন ডির ডেফিসিয়েন্সি হব পারে সূর্যর রশ্মির পৰা উলোৱা যোনটো ইউভি রেজ সেইটোৱে আপোনাৰ স্কিনৰ তলত থকা আপোনাৰ কলেষ্ট্ৰলৰ লেভেলৰ লগত আপোনাৰ ৰিয়েকচন কৰি আপোনাৰ শৰীৰত ভিটামিন ডি থ্ৰী প্ৰডিউচ কৰে আৰু আপোনাৰ যদি লেক অফ এক্সপ'জাৰ টু ছানলাইট মানে সূৰ্যৰ ৰশ্মিৰ আপোনাৰ সঠিক পৰিমাণে আপোনাৰ শৰীৰত নপৰে তেনেহ'লে ভিটামিন ডি ডেফিচিয়েন্সি হ'ব পাৰে দ্বিতীয় কাৰণটো হৈছে আপোনাৰ ল' কলেষ্ট্ৰল ইন ইয়ৰ বডি মানে আপোনাৰ শৰীৰত যদি কলেষ্ট্ৰলৰ লেভেল কম হয় তেনেহ'লেও আপোনাৰ ভিটামিন ডি ডেফিচিয়েন্সি হ'ব পাৰে কলেষ্ট্ৰলৰ লগত ৰিয়েকচন কৰিয়ে আপোনাৰ ইউভিৰে যে ভিটামিন ডি থ্ৰী প্ৰডিউচ কৰে কলেষ্ট্ৰলৰ লেভেল কম হ'লে আপোনাৰ ভিটামিন ডিৰ ডেফিচিয়েন্সি হ'ব পাৰে নেক্সট হৈছে আপোনাৰ কি কি লক্ষণে দেখা দিলে আপুনি গম পাব যে আপোনাৰ শৰীৰত ভিটামিন ডিৰ ডেফিচিয়েন্সি হৈছে বুলি আপোনাৰ শৰীৰত ভিটামিন ডিয়ে বেক্টেৰিয়াৰ লগত যুদ্ধ কৰিবলৈ সহায় কৰে চ' যদিহে ভিটামিন ডিৰ ডেফিচিয়েন্সি হয় তেনেহ'লে শৰীৰত যিকোনো ইনফেকশ্যন সোনকালে হোৱা ভিটামিন ডিৰ প্ৰধান কাম হৈছে আপোনাৰ মাছল বোন আদি সুস্থ ৰখাটো চ' ইয়াৰ ডেফিচিয়েন্সি হ'লে নিশ্চয় আপোনাৰ মাছল পেইন বোন পেইন পেইন আদি হোৱা দেখা যাব এনিটাইম আপোনাক ভাগৰ ভাগৰ যেন লাগি থাকিব পাৰে ভিটামিন ডিৰ ডেফিচিয়েন্সি হ'লে আপোনাৰ চুলি সৰাও দেখা যায় এতিয়া আহোঁ ভিটামিন ডিৰ ডেফিচিয়েন্সিৰ পৰা আপুনি কেনেকৈ বাচিব পাৰি গেটিং চাফিচিয়েণ্ট ছানলাইট ইজ দ্য বেষ্ট ৱে টু হেল্থ সূৰ্যৰ ৰশ্মি আপোনাৰ সঠিক পৰিমাণে নপৰিলে আপোনাৰ ভিটামিন ডি ডেফিচিয়েন্সি হ'ব পাৰে চ' আপুনি সূৰ্যৰ ৰশ্মি এটলিষ্ট 1 আৱাৰ আপুনি ৰ'দত স্কিনৰ লগত আপোনাৰ কণ্টেক্ট হ'বলৈ দিয়ক এইটোৱে আপোনাক সহায় কৰিব ভিটামিন ডিৰ ডেফিচিয়েন্সি নহ'বলৈ কিছুমান খাদ্যৰ পৰা আপুনি ভিটামিন ডি পাব পাৰে তেন্তে চাওঁ আহক কি কি খাদ্যৰ পৰা আপুনি ভিটামিন ডি পাব পাৰে প্ৰথমটো হৈছে আপোনাৰ যিকোনো টাইপৰ ফেটি ফিছ আৰু নেক্সট হৈছে আপোনাৰ কণীৰ হালধীয়া অংশ গাখীৰ পনীৰ আৰু মাছৰুম মেইনলি আপুনি এইকেইবিধ খাদ্যৰ পৰা আপোনাৰ ভিটামিন ডি যথেষ্ট পৰিমাণে পাব পাৰে তেনেহ'লে আমি গম পালোঁ ভিটামিন ডিৰ কাম কি হয় ভিটামিন ডিৰ ডেফিচিয়েন্সি কিয় হয় আৰু ভিটামিন ডি ডেফিচিয়েন্সি হ'লে কি কি লক্ষণে দেখা দিব পাৰে আৰু এই ভিটামিন ডিৰ ডেফিচিয়েন্সিৰ পৰা আপুনি কেনেকৈ বাচিব পাৰে আশা কৰিছোঁ আপোনাক ভিডিঅ'টো ভাল লাগিলে আৰু যদি আপোনাক ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব যদি ইনফৰ্মেটিভ যেন লাগে তেনেহ'লে আপুনি বন্ধুৰ সৈতে আপোনাৰ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মোৰ নতুন নতুন আপডেটছবোৰ পাই থাকে থেংক ইউ